অসম চৰকাৰৰ আজি নতুনকৈ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ কথা আমি বিভিন্ন সূত্ৰে গম পাইছোঁ আৰু দেখিবলৈ পাইছোঁ। গতিকে আমি অসম চৰকাৰ যি নতুনকৈ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হৈছে আমি টাইসমূহ যুৱ পৰিষদে আদৰণি জনাইছোঁ। গতিকে অসম চৰকাৰে কামবোৰ যাতে সুচাৰুৰূপে যে পালন কৰে আমি আহ্বান জনাইছোঁ। কিন্তু এটা কথা, আমি টাইসমূহ যুৱ পৰিষদ কেন্দ্ৰীয় সমিতি ক্ষোভিত হৈ পৰিছোঁ, কাৰণ 40 লাখতকৈ অধিক জনসংখ্যাৰ জনগোষ্ঠীটো কিন্তু বৰ্তমান ৰাজতান্ত্ৰিকভাৱে বিভিন্ন সময়ত প্ৰতাৰণা হৈ আহিছে। গতিকে 40 লাখতকৈ জনগোষ্ঠীৰ যি জনসংখ্যা, ইয়াত মাত্ৰ কেবিনেট হিচাপে মাত্ৰ এজনহে মন্ত্ৰী আমাক প্ৰদান কৰিছে। গতিকে মই এটা কথা দাবী কৰিব বিচাৰিছোঁ, উজনি অসমৰ বিশেষকৈ 36টা বিধানসভা সমষ্টিৰ আহোমে জয় পৰাজয় নিৰূপণ কৰি আহিছে। গতিকে আজি যি বিজেপি চৰকাৰ 16 চনৰ যিদৰে সৰ্বানন্দ চৰকাৰ বা আজি যেনেকৈ আমাৰ হিমন্ত বিশ্ব চৰকাৰ গঠন হৈছে, গতিকে এই যে 36টা বিধানসভা সমষ্টি, এই 36টা বিধানসভা সমষ্টিৰ আহোমে ভোট দিয়াৰ কাৰণেহে বিজেপি চৰকাৰখন কিন্তু অসম চৰকাৰ ডিছপুট গঠিত হৈছে। কিন্তু তথাপিও কিন্তু আহোমক বিজেপি চৰকাৰে যেনেধৰণে সন্মান দিব লাগিছিলে, যেনেধৰণে মৰ্যাদা দিব লাগিছিলে বা যেনেধৰণে সম অধিকাৰ প্ৰদান কৰিবলৈ তেনেধৰণে সম অধিকাৰ প্ৰদান কৰা নাই। গতিকে এই ক্ষেত্ৰত গোটেই জনগোষ্ঠীটো যথেষ্ট ক্ষোভিত হৈ পৰিছে আৰু আমি এটাই দাবী কৰিছোঁ যে আগন্তুক দিনত আহোম জনগোষ্ঠীৰ পৰা এজন যাতে পুনৰ কেবিনেট মন্ত্ৰী হিচাপে তেওঁ প্ৰদান কৰে আৰু লগতে আহোমৰ যি সমমৰ্যাদা সম অধিকাৰ আমি কথা কৈ থাকোঁ তেওঁলোকে যাতে বিজেপি চৰকাৰে পালন কৰে, এই ক্ষেত্ৰত আমি টাই সুযোগ কৰি কেন্দ্ৰীয় সমিতিৰ পৰা দাবী